এই যে কিছুদিন ধৰি পেলাই সামাজিক মাধ্যমত যে কৈ আছে মিয়া নহলে বোলে অসমে নচলে, মই সুধিব বিচাৰিছো কোন মিয়া? তাহানি যুগতে আচলতে মিয়াসকলে ইতিহাস নাজানে, তাহানি যুগতে কিন্তু ৰামসিংহই কৈ গৈছিল যে অসমীয়া সৈন্যই কি কৰিব নোৱাৰে, অসমীয়া সৈন্যই সাঁতুৰিব পাৰে, অসমীয়া সৈন্যই খেতি কৰিব পাৰে, অসমীয়া সৈন্যই খৰি ফালিব পাৰে, অসমীয়া সৈন্যই কোৰ মাৰিব পাৰে, আৰু সেই অসমীয়া সৈন্যই কিন্তু বৰটো ফেনডাঙেৰে যুদ্ধ কৰিবও পাৰে। সেই অসমীয়া সৈন্যই সেই অসমীয়া সৈন্যৰ নিচিনা বিশ্বত পাৰ্গত অসমীয়া ক'তো দেখাই নাছিল, অসমীয়াৰ নিচিনা পাৰ্গত ক'তো দেখাই নাছিল বিশ্বত। আকৌ এই মানে মৰুভূমিৰ পৰা অহা মিয়াই অসমৰ সাৰুৱা মাটিত দপদপাবলৈ ক'ত অধিকাৰ পালে, ক'ত অধিকাৰ পালে, কোন মিয়া? সিহঁতে ক'লে হ'ব নেকি মিয়া নহ'লে অসম নচলে বুলি? মহাবীৰ লাচিত বৰফুকনৰ দেউতাক কি আছিল? এজন বিখ্যাত খেতিয়ক আছিল, মোমাই তামুলী বৰবৰুৱা আদৰ্শ আমাৰ অসমীয়াসকলে পাহৰি গৈছে নেকি? পিছফালে আমাৰ পুখুৰী থাকে, পুখুৰীত কি থাকে, মাছ থাকে, আগফালে আমাৰ তামোলৰ গছ থাকে। তেনেহ'লে আমি মোমাই তামুলী বৰবৰুৱা আদৰ্শ ল'ব লাগিব অসমীয়াই। এই যে মিয়াই মুখতে দমভালি মাৰি মাৰি এইবিলাক যে কৈ আছে, তেওঁলোকে কি কৰিছে, মিয়াই কৰিছে কি, অসমীয়া মানুহক মাৰিছে অসমত, সাৰুৱা মানে পাচলিৰ সাৰ দি দি পেলাই মানুহক, অসমীয়া মানুহক খুৱাই খুৱাই অসমত মিয়াই মানুহ মাৰিছে, ইউৰিয়া দি দি মাছত, বিষাক্ত ইউৰিয়া দি দি মাছত আমাৰ অসমীয়া মানুহক কেঞ্চাৰ কৰিছে। আমি ভাল পাইছোঁ গোটেই বজাৰ যে উচ্ছেদ কৰি দিছে, খাৰুপতীয়া মিয়া বজাৰ উচ্ছেদ কৰি দিব লাগে, আমাৰ দাবী, আমাৰ দাবী যে খাৰুপতীয়াৰ এই মিয়াৰ বজাৰে উচ্ছেদ কৰি দিব লাগে। এতিয়া যে গুৱাহাটীত বজাৰ উচ্ছেদ কৰিছে, খাৰুপতীয়া চাৰুপতীয়া গোটেই মানে যিমান মিয়াৰ বজাৰসমূহ আছে চব উচ্ছেদ কৰি দিব লাগে, চব উচ্ছেদ কৰি দিব লাগে। ইয়াত মিয়াৰ বজাৰ নালাগে, মিয়াৰ খেতি আমাক নালাগে, আমাৰ অসমীয়া আমাৰ গাঁও এখনলৈ মিয়াবিলাকক যাবলৈ কৈছোঁ। এই যে কৈ আছে মিয়া নহ'লে একো নহয়, অসমীয়া গাঁৱলৈ যাবি, অসমত গাঁৱত গৈ পেলাই অকণমান পৰিভ্ৰমণ কৰিবি, কৰি পেলাই চাবি যে নমাহ নদিন পেটত যেতিয়া এটা সন্তান থাকে সেই তেতিয়াও কিন্তু অসমীয়া মানুহে কি কৰে, খৰি ফালে, আৰু কেঁচুৱাৰ পিঠিত বান্ধি লৈ পেলাই কুঠাৰ মাৰি পেলাই কিন্তু আমাৰ অসমীয়া মাই মাতৃসকলে কিন্তু খৰি ফালে। তহঁতৰ মিয়াই পাৰিব নেকি? নোৱাৰে, সেয়ে আমাৰ অসমীয়া হয়। আৰু তহঁতে নহ'লেও অসম চলিছিলে, চলি আছে আৰু চলিয়ে থাকিব। মিয়াই কি কৰিছে, মিয়াই কি কৰিছে, সত্ৰ মাটি দখল কৰিছে, কি কৰিছে, চুৰ কৰিছে, কি কৰিছে, ডকাইত কৰিছে, ক'ত কিহৰ পৰা চলিছে, ক'ত কাৰ পৰা চলিছে? আজি 100% ভিতৰত 99% চুৰ কোন, 100% ভিতৰত 99% ডকাইত কোন, 100% ভিতৰত অসমীয়া জীয়ৰী বোৱাৰীৰ সতীত্ব হনন কোনে কৰিছে, 99% কোনে কৰিছে, সত্ৰ মাটিৰ বেদখল কোনে কৰিছে, লভ জিহাদ কোনে কৰিছে, অসমত লভ জিহাদ সত্ৰ মাটিৰ দখল কৰিছে, তেওঁলোকে ডকাইত কৰিছে, চুৰ কৰিছে, জীয়াৰী বোৱাৰী অসমীয়া ওলাই যাব নোৱাৰা হ'ল, ৰাস্তাত ধৰ্ষণ কৰিছে, জেহাদীসকলক অসমৰ বিভিন্ন, আমি সামাজিক মাধ্যমত দেখিছোঁ বিভিন্নজনক বাংলাদেশৰ পৰা অহা পাকিস্তানী এজেণ্ট, পাকিস্তানৰ জেহাদ আহি পেলাই অসমত সোমাইছে, সেইবিলাক কৰিবলৈ অসমখন দখল কৰিছে। মিয়াই তাতকৈ একো কৰিব পৰা নাই, মিয়াই খেতি কৰিব নাজানে, মিয়াই খেতি কৰিব নাজানে, মিয়াৰ দমভালি মাৰিলে লাভ নাই, মিয়াই একো কৰিব নাজানে, যি কৰিব জানে অসমীয়াই কৰিব জানে। অসমীয়া কেতিয়াও মিয়াৰ এইবিলাক তলতীয়া হোৱা নাছিলে, নাই আৰু নাথাকেও। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যদি এক মাহৰ ভিতৰত অসমৰ পৰা মিয়া খেদিব পাৰে, তেনেহ'লে আজীৱন অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হৈ থাকিব। আৰু আপুনি এবাৰ আহ্বান জনাওক যে মিয়া খেদিবলৈ হাতত হেনডাং লৈ পেলাই আমাৰ উজনি অসমৰ ল'ৰা ওলায়া, আমিও মূৰত গামোচা বান্ধি হাতত হেনডাং লৈ পেলাই জয় আই অসম ধ্বনি দি পেলাই, জয় আই অসম ধ্বনি দি পেলাই কি কৰিম, মিয়া খেদিবলৈ আমিও আপোনাৰ লগত ওলাই যাম। ধন্যবাদ, জয় আই অসম।